পাহৰিছোঁ যিবিলাক ল'ৰা ছোৱালী মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী মেট্ৰিকত 75% এবাভ লৈ পাছ কৰে প্ৰত্যেককে আমি 10,000 টকা কেছ এৱাৰ্ড দিওঁ এইটো 10,000 তথাপি এইটোৰ দ্বাৰা ল'ৰা ছোৱালী যাতে এটা উৎসাহ পায় যে ভাল ৰিজাল্ট কৰাৰ কাৰণে এই টকা পাইছে এইটো নিজৰ পাৰ্চনেল ব্যক্তিগত কিবা কিনি ল'বৰ কাৰণে এইটো সুবিধা হ'ব এডমিশ্যন আজিকালি টকা পইচা নালাগে নিজৰ ব্যক্তিগত কিবা কাৰণত যাতে ব্যৱহাৰ কৰিব পাৰে আৰু যিবিলাকে 85% এণ্ড এবাভ পায় তেওঁলোকৰ কাৰণে 15,000 মুঠতে আমি বিটিচি স্কিমবিলাকৰ কাৰণে প্ৰত্যেক বছৰে 5 কোটি নিয়াৰ এপৰ 5 কোটি বেছি হয় কেতিয়াবা কম হয় কাৰণ এইটো সংখ্যাৰ লগত সম্পৰ্ক আছে কিন্তু তথাপি মাজে মাজে আমাৰ ওচৰত ষ্টুডেণ্টছ আহে আহি আহি পেলাই কয় আই এম নট এ গুড ইনিং আছাম চকী প্লিজ বিল মোৰ কণ্টেক্টটো কি কৰিব কেতিয়াবা আমাক কয় যে ছাৰ এইটো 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 আমি পাবনে নাই কি বস্তু মই উমুকত পি এইচ ডি কৰি আছোঁ এনেকৈ এনেকৈ দিয়ে বোলে বডলেণ্ডৰ পৰা সেইটো আমি পামনে নাপাম আমি কৈছোঁ কিবা নক বডলেণ্ড গভৰ্মেণ্টে এনেকুৱা এনেকুৱা ইনচেনটিভ দি আছে সেইটো যদি নাজানে তেতিয়াহ'লে দেট ইজ নট কল অফ এনিবডি দেট ইজ ইয়ৰ ফল আপুনি এপ্লাই কৰক পাব ইভেন লাষ্ট ইয়াৰৰ ষ্টুডেণ্ট প্ৰফেচনেল এডুকেশ্যন প্ৰভাইড কৰাৰ উদ্দেশ্যে চৰকাৰৰ পৰা দিয়া হৈছে যিসকল ছাত্ৰ ছাত্ৰী হায়াৰ ছেকেণ্ডেৰী পজিশ্যন লৈ পাছ কৰে আমি 3 জন ছাত্ৰ ছাত্ৰীয়ে পজিশ্যন লৈ পাছ কৰিছিলে আমি 2 লাখ টকা নগদ কেছ দি কৰিছোঁ তেনেকৈ যিসকল ছাত্ৰ ছাত্ৰীয়ে মেডিকেল এডমিশ্যন লৈছে এই বছৰে আমি 2 লাখ টকাকৈ আৰ্থিক সাহায্য আগবঢ়াইছোঁ আই আই টি যিবিলাকে এডমিশ্যন পাইছে তেওঁলোকক 2 লাখ টকাকৈ আৰ্থিক সাহাৰ্য দি দিয়া হৈছে তেনেকৈ আই আই এম ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট তাতে ছাত্ৰী এডমিশ্যন পাইছে তেওঁলোকৰ কাৰণে উপমুখ্যমন্ত্ৰী কমলকান্ত মছাৰী দীপক কুমাৰ বসুমতী